এই বিৰোধী বিৰোধীক যিখন ড্ৰামা চলি ন বিফল কিয় হ'ল কিয় নহ'ল মই সেইটো প্ৰেক্ষ প্ৰেক্ষাপটত গৈ আছোঁ এখন ডকুমেণ্টেৰী হ'ব লাগে এতিয়া কথাটো হ'ল যে কিয় বিফল হ'ল দিল্লী নেতৃত্বই এটা কথা গম পাইছিলে যে অসমত কংগ্ৰেছৰ অৱস্থা অতি শোচনীয় ইয়াত কংগ্ৰেছ আৰু ধাৰাসী হৈছে অসমত যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী বিশ্ব শৰ্মা ডাঙৰীয়াই মুকলিকৈ সংবাদ মাধ্যমত কয় কংগ্ৰেছৰ আধা আধি সংখ্যক মোৰ আধা আধি মানুহটো মোৰেই হয় মই যেতিয়া পাৰোঁ ৰাজীৱ ভৱনত তালা মাৰি দিব পাৰোঁ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ কথা নকওঁৱেই ৰাজ্যসভা নিৰ্বাচনৰ কথা নকওঁৱেই ইয়াতে জিতেন্দ্ৰ সিঙে সেই ডাঙৰ ডাঙৰ লেকচাৰ মাজে যাতে তালিকা সাজু হৈছে গাদ্দাৰৰ দহ দিনৰ ভিতৰত আপোনালোকেও ডাঙৰ ডাঙৰকৈ বাতৰি পৰিৱেশন কৰে দহ দিনৰ ভিতৰত আমি শাস্তি সেই দহ দিনটো আহিল নেকি ৰাজনিলৈ অহা নাই গতিকে এই গোটেই প্ৰক্ৰিয়াৰ মাজত দিল্লীয়ে দেখিলে যে আগন্তুক যদি অসমৰ ৰাজনীতিত আঞ্চলিক দলবোৰ যদি একলোট হয় তেনেহ'লে অসম ইয়াতে অসমত কংগ্ৰেছটো নিচিন হৈ যাব নাইকিয়া হৈ যাব সেই গতিকে কি ক'লে দিল্লী এটা পৰিকল্পনা কৰিলে যে প্ৰথমে এই দলসমূহক একগোট কৰক দলসমূহক একগোট কৰি তেখেতসকলে দিনক দিনে তেখেতসকলৰ যিবোৰ সিদ্ধান্ত প্ৰথমে খুব ডাঙৰ ডাঙৰ লেকচাৰ দিছিলে নেতাবোৰে আহে যে লিলিত মিটিং দিলে গেটৱেক ইলেণ্ডিয়াৰত দিলে তেজপুৰত দিলে ডিব্ৰুগড়ত দিলে ইয়াতে ক'ৰবাত দিলে বিভিন্ন ধৰণৰ কথা ডাঙৰ ডাঙৰ কথা যে আমি সকলোৱে এৰা ধৰাৰ মাজত আচ্ছা মই বুজি নাপালোঁ সকলো এৰা ধৰাটো কি হ'ব লাগে প্ৰথমে মই স্পষ্ট কথা মনত আছে যে বিৰোধীকৰ যিকোনো সিদ্ধান্ত এই অসমত হ'ব আৰু কংগ্ৰেছে নিজক কেইখন আসন খেলিব কংগ্ৰেছক কেইখন কংগ্ৰেছে দিল্লীৰ পৰা ঘোষণা কৰিব বাকীখিনি ইয়াতে গোটেই সিদ্ধান্তটো ইয়াতে হ'ব ইয়াত যে কংগ্ৰেছেই যে সকলো সিদ্ধান্ত দিব তেনেকুৱা ধৰণৰ কথা অহা নাছিল তাৰপিছত তেখেতসকলে দিনে দিনে কি কৰিলে দেখিলে যে অসমৰ ভৱিষ্যতত যদি অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈৰ যদি নেতৃত্বত আঞ্চলিকতাবাদে উখান হয় কংগ্ৰেছ নিচিনা হ'ব গতিকে এই গ্ৰুপবিলাকৰ মাজত এটা বিভাজন আনিব লাগে সেই উদ্দেশ্যে তেখেতসকলে দিনক দিনে নিৰ্বাচন যেতিয়া ওচৰ চাপি আহিল বিভিন্ন ধৰণে তেখেতসকলে পৰিকল্পনা কৰিলে যে এই দলসমূহক এটা এটা কৰি শেষ মুহূৰ্তলৈ ৰাখি শেষ মুহূৰ্তত ব মানে প্ৰাৰ্থিত্বৰ পৰা বা আসন দিয়াৰ পৰা বঞ্চিত কৰিব লাগে এই কথা দলসমূহে গম পালে কিন্তু গম পোৱাটো অলপ পলম হ'ল আজি প্ৰায় পোন্ধৰ বিছ দিনৰ পৰা যেতিয়া দলসমূহে গম পালে যে আমাক নিচিনা কৰাৰ কাৰণে কংগ্ৰেছে পৰিকল্পনা কৰিছে তেখেতসকলে এটা এটাকৈ আঁতৰি গ'ল বিৰোধী ঐক্য মঞ্চ চলি থকাতে আকৌ তেখেতসকলে প্ৰাৰ্থী ঘোষণা কৰিলে তেনেকৈ আম আদমী পাৰ্টীয়ে কৰিলে চি পি আইয়ে কৰিলে চি পি এমে কৰিলে তেনেধৰণৰ বিভিন্ন ঘোষণা কৰাৰ পাছত অসমৰ ৰাইজে বহুত আশাৰে বাট চাই আছিল যে বিৰোধী ঐক্য মঞ্চ সফল হওক যাতে এটা ভাল ফলাফল লাভ কৰিব পাৰোঁ কা আন্দোলনৰ কথাটো আছেই এতিয়া এই গোটেই প্ৰক্ৰিয়াটো যেতিয়া যেতিয়াৰ পৰা মানে ধৰি লওক নোহোৱা পৰ্যায়লৈ গৈ থাকিল তেতিয়া কংগ্ৰেছে কি কৰিলে গোটেইখিনি কোনে কোনে প্ৰাৰ্থীটো বিচাৰিব কোন দলৰ পৰা গোটেই দিল্লীলৈ লৈ গ'ল প্ৰক্ৰিয়াটো দিল্লীলৈ লৈ যোৱাৰ পিছত বহু দল আঁতৰি গ'ল শেষ মুহূৰ্তলৈ লুৰিণজ্যোতি গগৈ ডাঙৰে আমাৰ সভাপতি তেখেতক এনেকুৱা ব্যস্ত কৰি ৰাখিলে যে ডিব্ৰুগড় আসনখন তোমাক দিম তুমি আৰু বেলেগক মাত দিব নালাগে তেনেকুৱা এটা পৰ্যায় পালেতোগৈ আজি কি হ'ল এইটো কোন এইটো কোনটো ফৰ্মুলা হ'ল যে এটা সমষ্টিত এটা কেণ্ডিডেট কংগ্ৰেছৰ তেৰটা কেণ্ডিডেট চৈধ্যটাৰ আৰু এখন আসন এৰি দিছে আমাৰ অসম জাতীয় পৰিষদ দলক এইটোতো কোনো ফৰ্মুলা নহ'ল সন্তুষ্ট কৰিব নোৱাৰিলে কাকো আৰু ঘোষণাবিলাক হৈ আছে দিল্লীৰ পৰা এইটো এটা খুব দুখৰ কথা নহয় জানো প্ৰথমে যিধৰণে কৈছিলে কথা সেইধৰণে হোৱা নাই গতিকে বিৰোধী অক্ষ সম্পূৰ্ণ যে বিফল হ'ল এই কথা দুলু হাভেদে কৈ থকা নাই স্বয়ং প্ৰদেশ কংগ্ৰেছৰ সভাপতি বিৰোধী অক্ষ মঞ্চৰ যিগৰাকী সভাপতি ভূপেন বৰা ডাঙৰীয়া তেখেতে আজি দুদিনমান আগে সংবাদ মাধ্যমত কৈছে যে মই বহু চেষ্টা কৰি মই বিৰোধী অক্ষক সফল কৰিব নোৱাৰোঁ আপোনালোকৰ তাত আছে নিশ্চয় এইটো ভূপেন বৰা ডাঙৰীয়া যিটো কথা কৈছে মই বহু চেষ্টা কৰি মই বিৰোধী অক্ষক সফল কৰিব নোৱাৰোঁ তাৰমানে তেখেতে এডমিট কৰিলোঁ যে মই নোৱাৰিলোঁ প্ৰাৰ্থিত্ব ঘোষণা হ'ল ঘোষণা হোৱাৰ পাছত এতিয়া কি হ'ল দলবোৰে ৰখি আছিলে যে কেতিয়ালৈ আনুষ্ঠানিকভাৱে তালিকাখন ঘোষণা হ'ব লাগে এতিয়াটো ঘোষণা হৈ গ'ল ইয়াততো আৰু কোনো ধৰণৰ কথা নাহে এতিয়া বিসম্বাদ আৰম্ভ হৈছে বিভিন্ন দলৰ প্ৰতিক্ৰিয়া হয়তো আজি বিভিন্ন দলে সংবাদ মাধ্যম আয়োজন কৰিছে আপোনালোকে গম পাব হয়তো এতিয়া মই এইবোৰ এইবোৰ বিষয় লৈ গম নাযাওঁ আপোনালোকে গম পালে যে বিৰোধীক্ষ মঞ্চৰ নামত অসমত এখন নাটক এখন চলিছিল আৰু সেইখনৰ ওপৰত মই ভাবোঁ আৰু এই চৈধ্যটা যে দল আছে এই আঠ ন মাজে ব্যস্ত কৰাই ৰখাই যে গোটেইকেইটা দলক যে প্ৰতাৰণা কৰিলে মই ভাবোঁ কংগ্ৰেছৰ ওপৰত এটা প্ৰতাৰণা গোচৰ দিব লাগে সকলোৱে মিলি